নমস্কাৰ, মোৰ নাম শ্ৰী শুক্লেশ্বৰ নাথ। মই নিউজৰ মানাছ ৰিভাৰ ৱেলফেয়াৰ ছ'চাইটিৰ কাৰ্যকৰী সদস্য আৰু মই 2006 পৰাই নিউজৰ লগত জড়িত। মোৰ আৰু লগতে মই এজন চৰাই বেছি ভাল পাওঁ আৰু মই বাৰ্ডিং গাইড হিচাপে মই ইয়াত নিউজতে হিচাপে কাম কৰোঁ। মই ইয়াৰে দাঁতিকাষৰীয়া গাঁৱৰ হয় আৰু যিহেতু মই ইয়াৰ দাঁতিকাষৰীয়া তো চৰাই চিৰিকটি মই সৰুৰ পৰাই দেখি আহিছোঁ ইয়াত। আৰু মোক চাইণ্টিফিকলি চৰাই চোৱা কেনেকৈ চিনিব লাগে, কেনেকৈ চাব লাগে, তেখেত ডক্টৰ বিভূতি প্ৰসাদ লহকৰে মোক শিকাইছিলে প্ৰথমতে। তেখেতে মোক বাইনকুলাৰ কেনেকৈ চাব লাগে, কিতাপ কেনেকৈ চাব লাগে, চৰাই কেনেকৈ আইডেণ্টিফাই কৰিব লাগে, এইবোৰ তেখেতে শিকাইছিলে প্ৰথমতে। আৰু ইয়াৰ পৰা মই এতিয়া 2009 পৰা মই প্ৰফেশ্যনেল হিচাপে গাইড হিচাপে, টুৰিষ্ট গাইড হিচাপে মই কাম কৰি আছোঁ। মই এতিয়ালৈকে 400 চৰাই মই চিনি পাওঁ আৰু দেশী বিদেশী ইমান টুৰিষ্ট আহে, সিহঁতৰ লগত বাৰ্ডিং গাইড হিচাপে মই কৰোঁ। আৰু সেইটো মানাসত বহুতো আপুৰুগীয়া চৰাই চিৰিকটি আছে আৰু সেইবোৰ চোৱাৰ কাৰণে বহুতো দেশী বিদেশী টুৰিষ্ট ইয়াত আহে। যেনেকুৱা বেংগল ফ্লৰিকেন, যোনটো আমি উলুমৰা বুলি কওঁ, পেৰট বিল, ব্লেক ব্ৰেষ্টেড পেৰট বিল, বাবলাৰৰ ভিতৰত আপোনাৰ বহুতো তেনেকুৱা আছে। স্প্লেণ্ডাৰ বিল বাবলাৰ, চেষ্টনাট কেপ বাবলাৰ, জৰ্ডাছ বাবলাৰ, তেনেকুৱা বহুতো বাবলাৰ আছে। ৱাবলাৰ আছে তেনেকুৱা, যেনেকুৱা বৰ্ড বিল, লং টেইল বৰ্ড বিল, চিলভাৰ বৰ্ড বিলটো দুটা ইয়াতে পায়। তাৰপিছত আপোনাৰ আছে ট্ৰগন, ট্ৰগন, যেনে হৰ্ণবিলৰ বহুতো প্ৰজাতিৰ আপোনাৰ 4টা প্ৰজাতিৰ ইয়াত হৰ্ণবিলৰ পোৱা যায়। তেনেকুৱা বহুতো আপুৰুগীয়া চৰাই চিৰিকটি ইয়াত আছে। সেয়েহে মানাসখন আমি সংৰক্ষিত কৰি ৰাখিব লাগে আৰু সংৰক্ষিত হৈ থাকিলেহে চৰাই চিৰিকটিৰ লগতে জীৱ জন্তু থাকিব। গতিকে মই সকলোকে অনুৰোধ, আমি মানাসখন ভালকৈ সংৰক্ষিত কৰি ৰাখিব লাগে।